মাধুরীমা আগবঢ়াইছে সানফ্রেজ ডে হাইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট শক্তিশালী আর সুস্থ শরীরের আয়ুরইন নিউট্রিগ্রেইন আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰীমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে দিছপুৰ জি এন আৰ চি হস্পিটেলৰ কাৰ্ডিয়েক এনেস্থেচিয়া কনচালটেণ্ট ডক্টৰ প্ৰশান্ত বৰা তেওঁৰ সৈতে যদি আপোনালোকেও কথা পাতিবলৈ বিচাৰিছে তেনেহ'লে দেৰি একেবাৰে নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জাওঁ ডক্টৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ থেংক ইউ হয় আৰু ডক্তৰ আমি আজি হাৰ্ট ডিজিজৰ বিষয়ে কথা পাতিম প্ৰথমতে জানিবলৈ বিচাৰোঁ আমাৰ নৰ্থ ইণ্ডিয়াৰ ফালে বিশেষকৈ হাৰ্ট এটেকৰ যিবিলাক ৰেচিঅ' বা হাৰ্টৰ সমস্যা যিবিলাক হয় সেইবিলাকৰ ৰেচিঅ'টো খুবেই বেছি তাৰ বিশেষ কিবা কাৰণ আছে একচুৱেলি আপুনি যদি চাই নৰ্থ ইণ্ডিয়া বুলিয়ে নহয় ইণ্ডিয়ান চাবকন্টিনেণ্টত এতিয়া আগৰ তুলনাত আজিকালি হাৰ্ট এটেক বা যোনটো লাইফ ষ্টাইল ডিজিজ বুলি আমি কম লাইফস্টাইল रिलेटेड ডিজিজ মানে এটু হার্ট অ্যাটাক স্ট্রোক বা ধর টেনে কোন ধরনের ডায়াবেটিস প্রেসার হার্ট रिलेटेड সমস্যা বিলাক বেশি হার্ট रिलेटेड সমস্যা বিলাক আজিকালি যথেষ্ট বেশি পরিমাণে দেখা গৈছে আগতে ধর দেখা গৈছিল ইন্ডিয়াত ইনফেকশিয়াস ডিজিজ বু বেশি আছিল ধর পলিও ম্যালেরিয়া টেনে কোন ধরনের আজিকালি হেবুর প্রিভ্যালেন্স টু কমি গৈছে বাট প্রপোর্শনেটলি আপনার ধর ডায়াবেটিস প্রেসার হার্ট অ্যাটাক স্ট্রোক এবু বেশি দেখা গৈছে আৰু আপুনি যোনটো কথা সুধিছিলে ধৰক এষ্টাৰ ভিতৰত কম্পেৰিটিভলি যদি আপুনি চাই চাউথ ইণ্ডিয়াতকৈ নৰ্থ ইণ্ডিয়াৰ ফালে অকণমান প্ৰিভেলেঞ্চটো বেছি বা নৰ্থ ইণ্ডিয়াত অলপ বেছিকৈ দেখা যায় চ' সেই হিচাপে যদি চাই একচুৱেলি সেইটো কিয় হয় সেইটো এনালাইচিছ কৰিব গ'লে আমি দেখা পাম যে হাৰ্ট এটেকৰ একচুৱেল ৰিজনবোৰ কি ৰিজনটো যদি আপুনি চাই তেতিয়া ধৰণৰ বহুতখিনি ফেক্টৰ আহে একচুৱেলি তাৰ ভিতৰত চিডেণ্টেৰী লাইফ ষ্টাইল আছে তাৰপিছত ধৰক আজিকালি এনি যোনটো আমাৰ প্ৰেছাৰ বা ব্লাড ছুগাৰৰ যোনটো বেমাৰ আমি ডায়েবেটিছ বুলি কওঁ ক্ৰমান্বয়ে ইণ্ডিয়াত বা অল অভাৰ ৱৰ্ল্ডতে যদি কয় আপুনি বাঢ়ি গৈ আছে আৰু সেইবোৰে একচুৱেলি হাৰ্ট এটেক বা আমাৰ যোনটো হাৰ্ট এটেক হ'বৰ কাৰণে কৰনীৰ আৰ্টাৰী ডিজিজ বুলি কওঁ মানে হ'ল হাৰ্টৰ যোনটো ব্লাড চাৰ্কুলেশ্যনৰ কাৰণে যোনটো আৰ্টাৰীৰ ফ্ল'টো দৰকাৰ হৈ থাকে সেই কৰনেৰী আৰ্টৰীখিনি টাইপ বেচিকেলি মানে ব্লকেজ হয় হ'লে হাৰ্টে ধৰক প্ৰপাৰ যিখিনি ব্লাড লাগে যিখিনি ধৰক হাৰ্টৰ নিউট্ৰিশনৰ কাৰণে প্ৰয়োজনীয় অক্সিজেনকে আদি কৰি বাকীখিনি নিউট্ৰিয়েন্টছ লাগে সেইখিনি প্ৰপাৰলি নাপায় আৰু সেইটোৱে আল্টিমেটলি গৈ পেলাই হাৰ্ট এটেক কৰে আৰু তাৰ কাৰণে আপুনি ধৰক এতিয়া চিডেণ্টাৰী লাইফ ষ্টাইল ওৱান অফ দা ম'ষ্ট কমন আৰু আজিৰ ডেটত আপোনাৰ বাৰ্ণিং ইছ্যু বুলিয়ে ক'ব লাগিব তাৰ লগত প্ৰেছাৰ ডায়েবেটিছ হিয়েৰ ডিটেৰী বা যোনটো জেনেটিক হিচাপে বহুতে পায় আপুনি দেখিব বহুত ফেমিলিত ধৰক মা দেউত মাক দেউতাকেও তেনেকুৱা ধৰণে চাফাৰ কৰিছিলে তেওঁলোকৰ জেনেটিক ৰিমডেলিঙত তেনেকুৱা ধৰণৰ চাফাৰ কৰাৰ হয় বংশগত ধৰণে তেনেকুৱা ধৰণৰ বেমাৰটো আহি আছে আৰু তাৰ ভিতৰত যদি আপুনি কম্পেৰেটিভলি চাই নৰ্থ ইণ্ডিয়াত কিয় অলপমান বেছি সেইটো একচুৱেলি আপোনাৰ ডাইৰেক্টলিটো কেনেকুৱা ধৰণৰ হেৰি দিয়া নাইজ অফ হাইপ'থাইচিছ বুলি ক'ব পাৰে এক্সোৱেলি কি হয় হাৰ্ট এটেক প্ৰিভেনশ্যনত এটা খুব ইম্পৰ্টেণ্ট বস্তু আছে যোনটো চি ফুড চি ফুডত এটা অমেগা থ্ৰী ফেটিচিড বুলি খুব ভাল বস্তু থাকে সেইটো সাধাৰণতে চাউথ ইণ্ডিয়াত বেছি হয় আপুনি যদি চাই স্পেচিয়েলি নৰ্থ ইষ্ট বা নৰ্থৰ ফালে মানুহখিনিয়ে ফুড হেবিটটো কিন্তু চাউথৰ লগত বেলেগ এতিয়া ফুড সেইটো কাৰণে ধৰক তেওঁলোকে

তেওঁ তাৰমানে মাজে মাজে কি হয় বুকুখনৰ গুৰিত মানে বিঠাই থাকে বুলি কয় হেঁচি ধৰি থকা বুলি কয় ত আমি সেইটো হাৰ্টৰ হয় নেকি মানে আমি ভাবিছো নহ'ব জানিব খুজিছো তাৰমানে বুকুক এইখিনি ধৰি থকা বুলি কয় আৰু মানে মূৰটো অলপ অলপ ঘূৰাই থাকে কিন্তু আমি মাজতে ই চি ডি কৰাইছিলো সেইটো নৰ্ম তেখেতৰ বয়সটো আপুনি নহয় হয় আৰু ফেমিলিত বা তেখেতৰ নিজৰ প্ৰেছাৰ ডায়েবেটিছ তেনেকুৱা ধৰণৰ প্ৰেছাৰো আছে ডায়েবেটিছো আছে আচ্ছা আৰু থাইৰ কিবা প্ৰব্লেম নাই ন গতিকে এইটো হ'ব পাৰে আপোনালোকে অতি শীঘ্ৰে হাৰ্টৰ এটা এচেছমেণ্ট কৰা ভাল হ'ব যদিও এখন ই চি জিত তেখেতৰ নৰ্মেল আহিছে কেতিয়াবা কি হয় ধৰক এটেকটো হোৱাৰ সময়ত বা তেনেকৈ ধৰণে ই চি জি নকৰিলে সেইটো ধৰা নপৰিবও পাৰে ঠিক আছে যোনটো ধৰক তেখেতৰ মাকৰ যোনটো সমস্যাৰ কথা কৈছে ধৰক হাৰ্টটো হেঁচি ধৰা নিচিনা আপোনাক আপুনি ভয় নাখাব কিন্তু একচুৱেলি টিপিকেলি আমাৰ কাৰ্ডিয়াক পেইনটো যোনটো আমি কওঁ এনজাইনা বুলি পেলাই তেনেকুৱা ধৰণৰ পেইনেই হয় হাৰ্টৰ ওপৰত তেনেকৈ হেঁচি ধৰা নিচিনা হয় কেতিয়াবা বিষটো ধৰক লেফ্ট চল্ডাৰৰ ফালে যায় যোনটো সেইটো টিপিকেল এনজাইনেল পেইন গতি মই ভাব আপুনি অতি শীঘ্রে কোনো এজন ভাল কার্ডিওলজিষ্টর এটা এটা চেক আপ করা ভাল হব যদিও এখন ই বেলেক জিত নর্মেল আছে আর বেলেগ বেলে টেস্ট আছে এডভান্স টেস্ট টি এম টি কয় ট্রেডমিল টেস্ট যকো কার্ডিওগ্রাফি হার্ট ফাংশনটু এসেস করি করলে ডেফিনেটলি এটা ডায়গনসিস আমি উপনীত শীঘ্ৰে আপুনি হয় ট্ৰিটমেণ্ট ল'ব বা চিকিৎসকক দেখুৱাব বুলি আমি আশা ৰাখিছোঁ নহয় জানো হয় আমি পুনৰ বিষয়টোলৈ আহিছোঁ সেইবোৰ বস্তুৱে একচুৱেলি হাৰ্ট এটেক বা যোনটো আমাৰ আৰ্টাৰীৰ ব্লকেজ হয় সেইবোৰত প্ৰিভেনশ্যনত সাংঘাতিক ধৰণে হেল্প কৰে চ' আপোনাৰ কুৱেশ্যনটোলৈ যদি মই আকৌ উভতি যাওঁ তেতিয়াহ'লে হয়তো টু চাম এক্সটেণ্ড এইটোৰ এটা ৰিলেটেড আছে আৰু যদি আপুনি চাই নৰ্থ ইণ্ডিয়াত স্পেচিয়েলি পাঞ্জাৱ চাঞ্জাব তেওঁলোকৰ সাধাৰণতে ফেটি ফুড খায় ধৰক আপোনাৰ বাটাৰ দি পেলাই ৰুটি খায় বা তেনেকুৱা ধৰণৰ ত' সেইটো কাৰণে যদি আপুনি চাই মেবি যদি ষ্টেটিষ্টিকেলি চাব যায় য়েছ লিটিলথ টু থ্ৰী পাৰ্চেণ্টৰ এটা গেপ থাকে যোনটো হাৰ্ট এটেকৰ বা কৰ্ণিয়াৰ্টৰ ডিজিজ বুলি আমি যোনটো কওঁ ত' নৰ্থ ইণ্ডিয়াৰ ফালে এপ্ৰক্সিমেটলি ধৰক আপোনাৰ এইট টু টেন পাৰ্চেণ্ট ৱেষ্ট চাউথ ইণ্ডিয়াৰ ফালে লিটিল বিথ ছিক্স টু এইট পাৰ্চেণ্ট তেনেকুৱা ধৰণৰ এটা ঞ্চৰ ডিফাৰেঞ্চ এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ আপুনি যিটো ক'লে যে হাই প্ৰেছাৰ বা ডায়েবেটিছ বা থাইৰড এইবিলাক সমস্যা আজিকালি সঘনাই দেখিবলৈ পোৱা যায় আৰু প্ৰায় প্ৰত্যেকখন ঘৰতে তেনেকুৱা পেচেণ্টো আমি লক্ষ্য কৰিবলৈ পাওঁ আমি দেখিবলৈ পাওঁ গতিকে এতিয়া প্ৰশ্নটো হ'ল যে ডায়েবেটিছ বা হাই প্ৰেছাৰ বা থাইৰড যদি কোনোবা পেচেণ্টৰ আছে তেওঁৰ মানে যিটো ষ্ট্ৰ'ক বা এটেকৰ সমস্যা মানে কম্পালচেৰী নে তেওঁৰ হ'বই নে নে নহও নোহোৱাকৈও থাকিব পাৰে নোহোৱাকেও থাকিব পাৰে এনেকুৱা ধৰণৰ নহয় যে হ'বই কিন্তু তেওঁৰ হোৱাৰ চান্সটো বেছি সেইবোৰ মানে আপুনি যোনটো কয় আমি ৰিক্স ফেক্টৰচ বুলি কওঁ ধৰক আপুনি আৰু এনেকুৱা নহয় যে হাৰ্ট এটেক ডায়েবেটিছ প্ৰেছাৰ নথকা মানুহৰ যে নহ'বই তাৰ অৰ্থটো স্মকিং ইজ ভেৰী অল ইম্পৰ্টেণ্ট অলছ' ক্ৰনিক স্মকাৰবোৰৰ ক্ষেত্ৰত খুব বেছিকৈ দেখা যায় প্ৰেছাৰ এলকহলত ডাইৰেক্টলি হাৰ্টৰ লগত ইমান বেছি ধৰক আপুনি হাৰ্ট এটেকটো নবঢ়াই ইনফেক্ট কিছুমান ষ্টাডিত দেখা গৈছে যে ৰেগুলাৰ বেচিছত যদি আপুনি মিনিমাম এলকহল লয় তেতিয়াহ'লে ইনফেক্ট টু চাম এক্সটেণ্ড হাৰ্টৰ কাৰণে ভালহে অফক'ৰ্ছ মই বাকীখিনি কনচিডাৰ কৰা নাই ধৰক ৰেগুলাৰ এলকোহল ল'লে আকৌ তেওঁৰ লিভাৰ ডিছফাংশ্যন আহিব বেলেগ সেইটো মই কোৱা নাই অকল যদি আইচলেটেড আপুনি হাৰ্টৰ ক্ষেত্ৰত এলকোহলৰ হেৰিটো কয় এলক'হল বেছি হ'লে একচুৱেলি হাৰ্ট এটেক হোৱাৰ ইমান বেছি নাথাকে কিন্তু স্মকিং ইজ অফক'ৰ্ছ ভেৰি ইম্পৰ্টেণ্ট মেটাৰ ডায়েবেটিছ হাইপাৰ টেনচন ত' মোৰ ফালৰ পৰা ছাজেচন ধৰক তেনেকুৱা ধৰণৰ যোনবোৰ ফেমিলিত আছে বা যিসকল পেচেণ্টৰ তেনে থাকে তেওঁলোকে ৰেগুলাৰ বেচিছত কাৰ্ডিঅলজিকেল ইভালুৱেশ্যন এটলিষ্ট এজ হৈ যোৱাৰ লগে লগে ফৰ্টি প্লাছ বা তেনেকুৱা ধৰণৰ নিশ্চয় এতিয়া আপোনাক নেক্সট প্ৰশ্নটো সুধিবলৈ বিচাৰিছোঁ যে কেতিয়াবা দেখা যায় মাইল্ড ষ্ট্ৰক হয় আৰু মাইল ষ্ট্ৰকটো ইমান বেছিকৈ ধৰক ডেঞ্জাৰাছ নহয় বা ধৰা পেলোৱাটো খুবেই টান হয় কি হয় বুকুৰ বিষ হয় আৰু কেতিয়াবা আমি ভাবোঁ যে আজিকালি সকলোৰে গেষ্ট্ৰিকৰ সমস্যা আৰু গেষ্ট্ৰিকৰ কাৰণেও তেনেকুৱা বিষ হয় বুলি সচৰাচৰ সেইবিলাক আমি নিজেই কওঁ বা নিজেই প্ৰেছক্ৰাইব কৰি দিওঁ গেছ গেষ্ট্ৰিক আছে সেইকাৰণে চাগে বুকুখন বিষাইছে কিন্তু কেতিয়াবা কেতিয়াবা দেখা যায় যে সেইবিলাক

গতিকে হোৱাৰ লগে লগে মোৰ ছাজেশ্যন যে ইমিডিয়েটলি তেখেতসকলে ধৰক প্ৰিফাৰেবলি যদি কাৰ্ডিঅলজিষ্ট তেওঁৰ হেৰিয়াত থাকে ওচৰত থাকে তেওঁ কাৰ্ডিঅলজিষ্টৰ লগত এটলিষ্ট কাৰ্ডিঅলজিকেল ইভালুৱেশ্যনখিনি কৰা ভাল কাৰণ সেইটো সময়ত যদি নকৰে তেতিয়াহ'লে পিছত গৈ গৈ কি হ'ব যদি অলপমান মাইল্ড ব্লক আছিল সেইখিনি লাহে লাহে ডিজিজ প্ৰগ্ৰেছ হৈ থাকিব তেওঁ যদি প্ৰপাৰ ধৰক প্ৰিকচনেৰি মিজাৰ নলয় বা প্ৰপাৰ ট্ৰিটমেণ্ট যদি তেখেতৰ ষ্টাৰ্ট কৰা নাযায় তেতিয়াহ'লে ব্লক বঢ়া মানে ধৰক হাৰ্ট ফাংচন বিসংগতি দেখা যাব আৰু সেইটোৱে আপোনাক পিছত গৈ পেলাই মাইল্ড এটেক হৈছিলে চিভিয়াৰ এটেকেক্ট আমাৰ টেকনিকেল টাৰ্মেই আছে সেনেকুৱাই হয় গেছৰ প্ৰব্লেম বুলি গেছৰ মেডিচিন খালে টেবলেট খাই দিলে সো তাৰ পিছত কিন্তু আণ্ডাৰলাইং ডিজিজটো ট্ৰিট নহয় ন তেওঁ হয়তো টেম্পৰৰী এটা পেইন ৰিলিফ পাই যাব পাৰে যদি তেওঁ লগত গেছৰ প্ৰব্লেম থাকে কিন্তু বেমাৰটোতো প্ৰগ্ৰেছ হৈ থাকিব আৰু সেইটো কৰি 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 পিছত আপোনাৰ ধৰক এটা মেজৰ কাৰ্ডিয়াক এটা সমস্যা হ'ব পাৰে গতিকে সেলফ মেডিকেচনটো একেবাৰে উচিত নহয় আমি কথা পাতিম কিন্তু এখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এখিনিতে সময় হৈছে সমূহ বাণিজ্যিক বিৰতি বিৰতি পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ কাৰ্ডিয়েক এনেস্থেছিয়া কনচালটেণ্ট ডক্টৰ প্ৰশান্ত বৰাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি সমস্যাবিলাকৰ কথা পাতি আছিলোঁ আৰু কাৰণসমূহৰ বিষয়ে কথা পাতি আছিলোঁ এতিয়া আৰু এইখিনিতে আৰু এটা কথা আপুনি ব্লকেজৰ কথা আপুনি বিৰতিৰ পূৰ্বে উল্লেখ কৰিছিলে গতিকে ব্লকেজবিলাক কেনেকুৱা হয় এটেক হাৰ্ট এটেক হোৱাৰ পিছত যিবিলাক ব্লকেজবিলাক হয় সেইবিলাক কেনেকুৱা ধৰণৰ হয় আৰু তাৰ পৰা তাৰ প্ৰিভেনশ্যনৰ চান্সেছ কিমান থাকে হয় চ' হাৰ্ট এটেক হোৱাৰ পাছত একচুৱেলি ব্লকেজ নহয় ব্লকেজবোৰৰ কাৰণে হাৰ্ট এটেক মই যোনটো কৈছিলো আপোনাৰ ধৰক আৰ্টাৰীটোৰ পৰা যোনটো ব্লাড হাৰ্টৰ কাৰণে ফ্ল' হৈ থাকে তাত এতিয়া সেই ব্লকেজবোৰ হ'লে কি হয় অবভিয়াছলি আপোনাৰ ব্লাড ফ্ল'টো কমি যাব কমি গ'লে হাৰ্টে ধৰক প্ৰপাৰ যিখিনি নিউট্ৰিয়েন্ট লাগে অক্সিজেন লাগে বা বেলেগ বেলেগ নিউট্ৰিচনেল ফেক্ট লাগে হাৰ্টটো ফাংচনিং হৈ থাকে বোলে প্ৰপাৰলি কাৰণ প্ৰত্যেকেই জানে হাৰ্ট আমাৰ জন্মৰ পৰা একেবাৰে মৃত্যুলৈকে কণ্টিনিউছ ৰেটত হাৰ্টে বিট কৰি থাকিবলৈ এটা এনাৰ্জি লাগে চ' সেইটো আপোনাৰ ব্লকেজবোৰ হৈ গ'লে কি হয় আল্টিমেটলি ব্লাড ফ্ল'টো কমি যায় কমি গ'লে হাৰ্টে চাফাৰ কৰে এতিয়া কি হয় সেইটো মই যদি আকৌ কাৰণখিনিলৈকে চাওঁ ডায়েবেটিছ হাই লিপিড যোনটো মেটাবলিক চিনড্ৰম বুলি কওঁ আমি প্ৰেছাৰ ডায়েবেটিছ সেইবোৰৰ এটা ৰিস্ক ফেক্টৰ হয় সেই ব্লকেজবোৰ হ'বৰ কাৰণে এতিয়া সেইটোৰ কাৰণে ধৰক নহ'বৰ কাৰণে ৰেগুলাৰ বেচিছত যোনখিনি আমাৰ ৰিস্ক ফেক্টৰচ হয় তেতিয়া ধৰক ডায়েবেটিক পেচেণ্টৰ ক্ষেত্ৰতে যদি আপুনি কয় ৰেগুলাৰ ডায়েবেটিক চেকআপ ৰেগুলাৰ ব্লাড প্ৰেছাৰ কণ্ট্ৰলত চৰি ব্লাড ছুগাৰ কণ্ট্ৰলত ৰখাটো খুবেই দৰকাৰ হাই প্ৰেছাৰ থাকিলেও তেনেকুৱা ধৰণৰ হ'ব পাৰে গতিকে প্ৰেছাৰটো কণ্ট্ৰলত ৰখা প্ৰয়োজনীয় মতে ডক্টৰৰ ওচৰত গৈ পেলাই ধৰক ড'জ মডিফিকেশ্যন কেতিয়াবা দৰকাৰ হয় বা মেডিচিনো কেতিয়াবা কমোৱা বহোৱা হ'ব পাৰে প্ৰেছাৰটো মনিটৰিং ব্লাড চুগাৰ মনিটৰিং আৰু লগত ফেট বেছি থাকিলে তেতিয়া ধৰণৰ তেনেকুৱা ধৰণৰ ব্লকেজ হোৱা একচুৱেলি ব্লকেজটো বেলেগ একো নাই তাত আপোনাৰ প্লেটিলেট এগ্ৰিগেশ্যন হৈ ওপৰত কলেষ্টেৰল বা যোনটো আমাৰ বডিত ফেট থাকে সেইবোৰ ডিপজিশ্যন হৈ পেলাই লাহে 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 ব্লক হয় গতিকে সেই ক্ষেত্ৰত ধৰক কলেষ্টেৰল বা এইবোৰ কনট্ৰল কৰিলে চিডেণ্টেৰী লাইফ ষ্টাইল ইজ ভেৰী ইম্পৰ্টেণ্ট ফেক্টৰজ চ' চিডেণ্টেৰী লাইফ ষ্টাইলৰ পৰা অলপমান ৰেগুলাৰ জগিং বা তেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰাটো খুবেই দৰকাৰী আৰু ফুড হেবিট চব জাংক ফুড যোনখিনি আমি আজিকালি ধৰক খাওঁ বাহিৰৰ খাদ্য খোৱা যায় একচুৱেলি আমাৰ ফুডটো হ'ব লাগে ল' ফেট ল' কাৰ্বহাইড্ৰেট বাট হাই ইন ফাইবাৰ ঠিক আছে চ' সেইখিনি তেনেকে ধৰণে যদি ইউজ কৰে যোন কৰে তেতিয়া ধৰণে ধৰক এটা বেলেঞ্চড লাইফ যোনটো ধৰক প্ৰপাৰ নিউট্ৰিশ্যন প্ৰপাৰ এক্সাৰচাইজ আপোনাৰ অপটিমেল হেল্থৰ কাৰণে যোনখিনি লাগে পজিটিভ এটিটিউড এটা চ' সেইখিনি কৰিলে লাহে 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 ধৰক এইখিনি আমি প্ৰিভেণ্ট কৰি ৰাখিব পাৰোঁ নিশ্চয় নিশ্চয় এতিয়া আপোনাক এইখিনিতে সুধিবলৈ বিচাৰোঁ যে লক্ষণবিলাক কেনেকুৱা হয় হাৰ্ট ডিজিজবিলাকৰ আচ্ছা আমাক এটা ফোন কল তো আহিছিল এতেখেতে কইছে হার্টৰ এটা কনষ্ট্ৰিক্টিং পেইন হৈ থাকে এসকে টু এটা হার্ট এটাকৰ লক্ষণ হয় হার্টৰ আমাৰ বাউফালে বুকুৰ বাউফালে হার্ট টু থাকে হার্টৰ ওপৰত সাংঘাতিক ধৰণৰ এটা কনষ্ট্ৰিক্টিং মানে একদম হেছামৰি ধুই থকা নিচিনা বহনৰ বিক হয় আৰু কে বিকটো কেতিয়াবা এনেকে বাউফী ফালে আমাৰ যাব পাৰে হাতলৈ যাব পাৰে এফালে ওপৰৰ আমাৰ জটলে আহিব পাৰে স্প্রেড হৈ থাকে হয় কেতিয়াবা আকৌ বিক নাথাকি পেলাই এটা কেতৰ এতিয়া কিছুদিনৰ পৰা মই যে মোৰ বুকুৰ ওপৰতো মোৰ বুকুত মানে বাঁহৰ ফালে বিষ এটা মই পাওঁ গতিকে কেনেকে হাৰ্টৰ লগতো সম্পৰ্ক থাকিব পাৰে নেকি এই বিষয়টো মই জানিব বিচাৰিছোঁ দীপাংকৰ আপোনাৰ বয়স কিমান মোৰ বয়স 32 32 আৰু বেলেক তেনেকুৱা ধৰণৰ প্ৰেছাৰ ডায়াবেটিস বা ৰিস্ক ফেক্টৰ যোন কিনি আমি ডিসকাস কৰি আছো তেনেকুৱা একো নাই কিন্তু আমাৰ ফেমিলিত আছে সবৰে ডায়াবেটিস আছে হয় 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 সো এনেকে একচুয়ালি অকমান কোৱাটো দিগদাৰ বাট আপুনি এবাৰ এসেসমেন্ট কৰিলোটো ভাল থাৰ্টি থাৰ্টি টু ইয়াৰ্চত সাধাৰণতে হাৰ্ট এটেক বা তেনেকুৱা ধৰণৰ বেমাৰ আজি কম হয় মই নহয় বুলি নকওঁ ছ' কিন্তু তেখেতে যদি এটা প্ৰপাৰ ইভালুচন কৰি লয় কাৰণ যিহেতু তেখেতৰ স্পণ্ডিলাইটিছো আছে বুলি কৈছে চ' স্পণ্ডিলাইটিছ বা তেনেকুৱা ধৰণৰ বেমাৰৰ কাৰণেও কেতিয়াবা সেইটো নাৰ্ভ যোনটো লেভেলত ধৰক ছাপাই কৰি থাকে সেইবোৰ এৰিয়াত পেইন হ'ব পাৰে লগত তেখেতৰ এচিডিটিও আছে বুলি কৈছে বহুত দিনৰ কাৰণে সেইবোৰৰ কাৰণেও হ'ব পাৰে বাট যিহেতু তেখেতে ভাবিছে তেখেতে এজন বিশেষজ্ঞ কাৰ্ডিঅলজিষ্টৰ লগত ভালকৈ এচেছমেণ্ট কৰি লোৱাটো ভাল হ'ব পাৰে এইটো নহয় বুলি ধৰক কেনেকৈ ক'ব নোৱাৰি পুনৰ বিৰতি এটা লোৱাৰ সময় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এতিয়া বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে আহিম চাই থাকিব মাধুৰিমা

নিশ্চয়ি পদ্ধতি হয় চিকিৎসাৰ পৰা কিমান ৰেহাই আমি ভাল হোৱাৰ নিৰাম হোৱাৰ পাৰ্চেণ্টেজটো কেনেকুৱা যথেষ্ট ইম্প্ৰুভাইজ বেলেগ বেলেগ মডেল সেইটো ডিপেণ্ড কৰিব তেখেতৰ ডায়েগনচিছটো কেনেকুৱা হয় বা বেমাৰটো কিমান প্ৰগ্ৰেছ হৈছে যেতিয়া মাইল্ড যদি হাৰ্ট যোনটো আমি কৰণিৰাটে ডিজিজ বুলি কওঁ মাইল ব্লকেজ থাকিলে কেতিয়াবা ট্ৰিটমেণ্ট মেডিকেচনতে হৈ যায় হয়তো তেওঁৰ ছিমটমেটিকেলি ইম্প্ৰুভমেণ্ট পাব বা বেমাৰটো প্ৰগ্ৰেছ নোহোৱাকৈ আমি ৰাখিব পাৰোঁ আৰু তাৰপিছত যদি তাতকৈ অলপ বেছি ব্লকেজ হয় তেতিয়া ডিপেণ্ডিং অন ব্লকেজ ধৰক এটা চাৰ্জিকেল এটা নন চাৰ্জিকেল ট্ৰিটমেণ্ট আহে নন চাৰ্জিকেল মানে একচুৱেলি ইণ্টাৰভেনশ্যন বুলি কওঁ আমি সেইটো কাৰ্ডিঅলজিষ্টে কয় জাষ্ট হাফ এন আৱাৰ টু ওৱানআাৰ মানৰ প্ৰচিডিউৰ এটা হয় এইটো এনজিঅ'প্লাষ্টি বুলি কয় বহুত বেছি কটা চিঙা কৰা নহয় জাষ্ট আৰ্টাৰীৰ থ্ৰু দি এটা আৰ্টাৰী কেথেটাৰ ভৰাই পেলাই ট্ৰিটমেণ্ট কৰা হয় ইউজুৱেলি দুদিন বা তিনিদিন এদিনৰ ভিতৰত পেচেণ্টক ডিচাৰ্জ কৰিবলগা হয় আৰু এটা আছে চাৰ্জিকেল ট্ৰিটমেণ্ট সেইটো বাইপাছ চাৰ্জাৰী বাইপাছ চাৰ্জাৰী ৰেগুলাৰ আজিকালি অসমত হৈ থাকে আমি জি এন আৰ চি হস্পিটেলতো পৰি থাকোঁ ৰেগুলাৰ বেচিছত চ' বাইপাছ চাৰ্জাৰীত কি কৰা যায় আমি অ'পেন হাৰ্ট বুলি কয় সেইটো ইয়াত চাৰ্জাৰী কৰি পেলাই তেখেতৰ যোনখিনি ব্লক আছে সেই ব্লকখিনি বাইপাছ কৰি পেলাই দিয়া যায় কিন্তু বডীৰ ভিতৰতো কিছুমান আৰ্টৰি থাকে সি তাৰ পৰা আমি হাৰ্ভেজ কৰি পেলাই হাৰ্টৰি লগোৱা যায় কেতিয়াবা বডীৰ ভেইন কিছুমান আনি পেলাই ভৰিৰ পৰা কানেক্ট কৰি পেলাই যোনটো ব্লক থাকে ধৰক ব্লকটো বাইপাছ কৰি দিয়া যায় আৰু বাইপাছ চাৰ্জাৰীয়ে কওক বা এনজিঅ'প্লাষ্টিয়ে কওক আজিকালিৰ ৰিজাল্ট ইজ ভেৰি ভেৰি এনকাৰ টেকনিকছ আহিছে মানুহে যথেষ্ট এক্সপাৰ্টাইজ গেইন কৰি পেলাই আহিছে আৰু তাৰপিছত দুমাহ তিনিমাহমানৰ পাছৰ পৰা পেচেণ্টে ইউজুৱেল লাইফ এটা লিড কৰিব পাৰে নিশ্চয় এতিয়া আপোনাক শেষত প্ৰশ্নটো সুধিবলৈ বিচাৰিছোঁ হাৰ্টৰ যিকোনো সমস্যাৰ পৰা হাত সাৰি থাকিবলৈ ব্যক্তি এজনৰ প্ৰপাৰ লাইফ ষ্টাইল কেনেকুৱা হোৱা উচিত চ' সেইটোৰ উত্তৰটো দিবলৈ হ'লে মই আকৌ সেই ৰিস্ক ফেক্টৰখিনিৰ কথালেই যাব লাগিব একচুৱেলি চ' চিডেণ্টেৰী লাইফষ্টাইল যোনটো আজিকালি আমি মেইনটেইন কৰোঁ সেইটো লগত অলপমান এক্সাৰচাইজ ধৰক যোনটো পজিটিভ এটিটিউড দেন আপোনাৰ ফুড হেবিটছ অলপমান চেইঞ্জ কৰিব লাগিব ৰেগুলাৰ বেচিছত এক্সাৰচাইজ ৰেগুলাৰ চেক আপ এটলিষ্ট আপোনাৰ মই আকৌ কৈছোঁ বয়স হৈ যোৱাৰ লগে লগে চ' নিয়মিত কাৰ্ডিঅলজিষ্টৰ লগত কনচালটেচন কৰি পেলাই ফুড হেবিটছ চেঞ্জ কৰিব লাগিব বেচিকেলি সেইখিনিয়ে আৰু কাৰোবাৰ যদি এবাৰ এটেক হৈ যায় বা মাইল্ড এটেক হ'লেও সেইখিনি নেগলেক্ট কৰাটো খুবেই ডেঞ্জাৰাছ সেইটোৱে গৈ পেলাই পিছত মেজৰ এটেক হ'ব পাৰে কাৰণ যদি আপুনি একো প্ৰিকচন নলয় যদি আপুনি একো প্ৰিভেণ্টিভ মেজাৰ নলয়

অমৃতা ইন্টারনেশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট শক্তিশালী আর সুস্থ শরীররাবে আয়ুরইন নিউট্রিগ্রেইন আর সাইকেল পিওর আগরবত্তি